আজি হিন্দী দিবস। প্ৰত্যেক বছৰে 14 ছেপ্টেম্বৰ তাৰিখে সমগ্ৰ দেশতে পালন কৰা হয় হিন্দী দিবস। সমান্তৰালভাৱে আজি মহানগৰৰ মডাৰ্ণ হাইস্কুলতো পালন কৰিছে হিন্দী দিবস। এই হিন্দী দিবস উপলক্ষে তেওঁলোকে আজি বাতৰ নাট আৰু কিছু সাংস্কৃতিক অনুষ্ঠানো আয়োজন কৰা দেখা পোৱা গৈছে। আজি হিন্দী দিবস। মহানগরীর গীতানগরের মডার্ন হাইস্কুলত পালন করা হয়েছে হিন্দী দিবস। হিন্দী দিবসের সংগতি রাখি বেটি পেডাকোরো শীর্ষক বাতর নাট প্রদর্শন করে মডার্ন হাইস্কুলের ছাত্র ছাত্রী। একচুয়ালি মই হিন্দিতে কব বিচাৰিম, যেহেতু আজি হিন্দী দিবস হয়। একচুয়ালি মডার্ন হাইস্কুল কে ছাত্র এবং ছাত্রাও নে আজ বহুত হি আচ্ছা প্রদর্শন কিয়া হে। উন্হোনে এক নুক্কড় নাটক আজ पिछले एक सप्ताह से वो प्रैक्टिस कर रहे थे। तो हमारा जो टॉपिक था, वो विषय था, वो था बेटी पैदा हुई। वैसे हमारे समाज में जब बेटी पैदा होती है तो उसे कलंक माना जाता है, लेकिन आज हमारे विद्यालय के छात्र एवं छात्राओं ने मिलकर लोगों के बीच में यह जागरूकता फैलाई कि बेटी पैदा होना कलंक नहीं है, बल्कि इस दुनिया में बेटी का पैदा होना या उसका जन्मा जाना माँ और पिताजी के लिए एक आशीर्वाद है। আমি এইটোৱে ক'ব বিচাৰিছোঁ যে ছোৱালী মানুহৰ যিটো সুৰক্ষা, সেইটো বহুত ডাঙৰ বস্তু। এতিয়া য'তে ত'তে আমি কিছুমান ছোৱালীয়ে চাকৰি কৰিব ক'ৰবাত যাব নোৱাৰি, সুৰক্ষাটো নাপায় তেনেকৈ, বা কিছুমান ছোৱালী কলংক মানা হয়। কিন্তু আচলতে ছোৱালী মানুহবিলাকৰ হেৰি জন্ম হোৱাটো কলংক নহয়, সেইটো এটা লক্ষ্মীৰ দান। সেইটোৱে বুজাব বিচাৰিছোঁ আমি ড্ৰামাখনত। সেইটো যেতিয়া চক যিয়ে হেৰি নহওক, ছোৱালী মানুহ ইমান ষ্ট্ৰং হ'ব লাগে, ইমানখিনি তাহাঁতৰ শক্তি হ'ব লাগে যে যোনে নহওক সেইটো ফাইট বেক কৰি তাহাঁতি জিকি আহক বস্তুটো। সেইকাৰণে আমি দুৰ্গা মা আৰু কালী মাৰ ৰূপটো দেখাইছোঁ ড্ৰামাত, যাতে বুজি পাওক কথাটো যে এজনী ছোৱালীয়ে দুৰ্গা মাৰ ৰূপো ল'ব পাৰে, তেওঁৰ ওপৰত কিবা আহিলে, বা কালী মাৰ ৰূপো ধাৰণ কৰি ল'ব পাৰে। ব্যুৰো ৰিপৰ্ট, বাৰ্তা ইনি।